पाठ बिला गुटे काटि दिबो गुरा पाठ बिला काटि दिबो लगे हां नमस्कार बन्धु गल जिंतुस ब्लॉगर अनटा भिडियोले आपनक पुनरबार स्वागत जनाइसु আজি খেতি আৰু খেতিয়ক এই সম্বন্ধে আপোনালোকক ভিডিঅ' এটা কৰি দেখুৱাম বুলি বহুত ভাবি চিন্তি কণ্টেক্ট কৰি কৰি আজি আহি ওলালোহি ঘুৰমুৰা চাপৰিত ঘুৰমুৰা চাপৰি কয় নে মিৰি চাপৰি কয় শান্তি নাওক এক নং কুণ্ডিল মণিপুৰী বস্তি এক নং কুণ্ডিল মণিপুৰী বস্তি মণিপুৰী বস্তি আহি পালোহি এনেকুৱা এটা পৰিৱেশত আহি পাইছোহি নহয় এইফালেদি দাদা আপোনাৰ নামটো কি হাছমত আলী হাছমত আলী তেখেতে একদম পুৰা স্প্ৰে কৰি আছিলে বাৰীৰ মাজৰ পৰা মাটি লৈ আনিছোঁ এখেত তেখেতৰ ডাঙৰ ককায়েক দুই নম্বৰ আছমত আলী আছমত আলী দুইজন ককায়েক আৰু এজন আছে ন ডাঙৰ দাদা তেখেতেও খেতিয়ে কৰে মানে এই মণিপুৰী বস্তিত যিমানখিনি মানুহ আছে নহয় গোটেইখিনি খেতি কৰা মানুহেই হয় গোটেইবিলাক মানে খেতি কৰে খেতি কৰে এনেকুৱাকৈ খেতি কৰে নহয় আপোনাৰ দেখি চকু কপালত উঠিব মোৰ পাছফালে যিখিনি দেখিছে বিলাহী বাৰী হাজাৰ হিচাপত আছে ন কিমান হাজাৰ আছে এইখিনি এনে এনে আনুমানিক এনে ধৰক দুই বিঘা আঢ়ৈ বিঘা মান হ'ব লাগে পুলি হিচাপত হিচাপ নকৰে বিঘা বিঘা হিচাপত হিচাপ কৰে ন পুলি হিচাপ নাই মোৰ চকুৰ সন্মুখত প্ৰায় দুই বিঘা আঢ়ৈ বিঘা মাটি এজনৰ হাছমত আলী ডাঙৰীয়াৰ আৰু আপোনাৰো বেলেগকে আছে এখেতৰ আকৌ বেলেগকে আছে মানে তিনিওজন ককাই ভাই বেলেগ বেলেগকৈ বেলেগ বেলেগ এৰিয়াত খেতি কৰে কিন্তু এই এনেকুৱাকৈ খেতি কৰি এখেতসকলে গোটেই বছৰটো এই খেতিৰ পৰাই চলি আছে আমি অসমীয়া নহওঁ দুখীয়া ভূপেন হাজৰিকাই গীতটোত গাই থৈ গ'ল কিন্তু আমি দিনক দিনে দুখীয়া হ'বলৈ গৈ আছোঁ কাৰণ আমি খেতি নকৰোঁ কষ্ট নকৰোঁ কষ্ট নকৰোঁ কাৰণে আচলতে আমি দিনক দিনে দুখীয়া হৈ গৈছোঁ আৰু এখেতসকলে কষ্ট কৰাৰ কাৰণে স্বচ্ছভাৱে জীৱন যাপন কৰিবলৈ এই খেতিটোতো মই যিমান দূৰ জানো আপোনালোকে প্ৰতি বছৰে কৰি আহে কি কি খেতি কৰে আপোনালোকে আমি বছৰতে এই কৰোঁ জলকীয়া লাই মূলাও খেতি কৰো নাই হিচাপ নকৰো লাই মূলা নকৰে এনে ঘৰত খাবৰ কাৰণে লাই মূলা মোৰ পাছফালে মই যিমানখিনি বিলাহী দেখিছো একদম পুৰা ধুনীয়া টচবজীয়া হৈ আছে মই যদি একদম ওচৰলে কেমেৰা যদি ওচৰলে আহি দিয়ে সেইটো ইমান ধুনীয়া ধুনীয়া বিলাহী চাৰিওটা একেলগতে মিক্স কৰি কিনে পুৰা স্প্ৰে কৰি আছে কিমান দিনৰ মূৰে মূৰে মাৰিব লাগে এইটো স্প্ৰে এনেকে মাৰিলে বুলি ক'লে আঠ দিন ন দিনত আমি মাৰি থাকো আঠ দিন ন দিনৰ মূৰে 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 এইটো মাৰা কিবা সময় আছে নেকি সময়টো আমি এনে সময় লৈ নামাৰো নহয় নহয় দিনৰ সময়টো মানে আগবেলা মাৰিব লাগে পাছবেলা মাৰিব লাগে বৰষুণত মাৰিব নালাগে তেনেকুৱা কিবা এটা কথা আছে নেকি বৰষুণত নালাগে কিন্তু আগবেলা ৰ'দৰ সময়ত বেছি কাঢ়া ৰ'দ দিলে মানে মাৰিব নহয় যিমানখিনি আছে গোটেইখিনি এনেকুৱা সৰু সৰু সূতা দি কিনে এনেকে বান্ধি কিনে ধৰিব ন যিমানখিনি মানে তললৈ ওলমি ওলমি গুচি যাব গোটেইখিনি এনেকুৱাকে থাকিব এইটো ভাগে থাকিব ইয়াত আৰু কোনো অসুবিধা হবলে নাই গছখিনি তললৈ পৰি মেলি ভাঙিবলে নাই আৰু কিমান কুইণ্টল মান আশা কৰিছে এই গোটেই এৰিয়াটোৰ পৰা এই বছৰটো একজোপা গছৰ পৰা এনে অনুমানিক কেইকিলোমান পাব এনেমান এটা গছতে ধৰক কমচে কম চাৰি কেজি পাব আগৰ লিখা নহয় বৰ্তমান কেলে আগতে আপোনাৰ যিটো হৈছিলে আজিকালি বেমাৰ আজাৰ বেছি হৈ আছে কি কোম্পানী আছিলে
ইমরেল ইমরেল সাকাটা কোম্পানি সাকাটা কোম্পানি সব বন্ধু সকল বিলাহি খেতি তো হইছে এটা এনেকয়া ধরনের খেতি যেটু খেতির পড়া নাকি মানে বহুত খিনি আমি ফায়দা লব পারো কিন্তু এটা কথা ইয়াত অকল আমি লাভৰ অংকটো অকলে দেখিলে নহব অলপ কষ্ট কৰিব লাগিব রাত খৰচা কৰিব লাগিব কষ্ট কৰিব লাগিব আৰু বিলাহি গছটো যেহেতু মানে বেমাৰ লাগিব কাৰণে খুব সহজ গতিকে ইয়াত ইনসেক্টিসাইড পেস্টিসাইড ভিটামিন গোটেইবিলাক আপোনালোকে এসপ্তাহৰ মূৰে মূৰে দহ দিনৰ মূৰে মূৰে যেনেকৈ দাদাজনে এতিয়া যেনেকৈ স্প্ৰে কৰি আছে তেনেকৈ আচলতে স্প্ৰে কৰিব লাগিব এই স্প্ৰে কৰিলেহে আচলতে ইমানখিনি উৎপাদন পোৱা যাব মই নিজেও টেষ্টিং কৰিবৰ কাৰণে ঘৰৰ বাৰীত প্ৰায় মানে চাৰি পাঁচশ জোপামান লগাই কিনি থৈ দিছোঁ কিন্তু মোৰ গছবিলাকৰ যি চেহেৰা এইখিনি গছৰ লগত তুলনা নহয় মোৰ গছখিনি একদম পূৰা সৰু সৰু হৈ আছে যিহেতু মই নতুন পৰীক্ষামূলকভাৱে যিহেতু কৰিছোঁ গতিকে কেনেকুৱা ধৰণৰ কি ভিটামিন মাৰিব লাগে কি মানে পোকৰ কাৰণে কি মাৰিব লাগে গছ বাঢ়িবৰ কাৰণে কি মাৰিব লাগে ফল ধৰিবৰ কাৰণে কি মাৰিব লাগে নাজানো গতিকে আজি মই নিজেও চাবলৈ আহিছোঁ আলোচনা কৰিবলৈ আহিছোঁ আসমতদাৰ পৰা হাসমতদাৰ পৰা দুয়োজনৰ পৰা জানিম লগতে ভিডিঅ'টোৰ মাজে মাজে আপোনালোককো কৈ যাম মই আজি ইয়াত আহি কি কি জানিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকেও মোৰ এই জ্ঞানখিনি আপোনালোকে ভিডিঅ'টো চাই মেলি এইবিলাক আপোনালোকে যদি নিজৰ দৈনন্দিন জীৱনত যিমানখিনি আপোনালোকে খেতি কৰে সেইবিলাক যদি প্ৰয়োগ কৰে তেতিয়াহ'লে নিশ্চয়কৈ আপোনালোকেও এই হাসমত আৰু আসমতদাৰ নিচিনাকৈ ফল পাবলৈ সক্ষম হ'ব বুলি মই আশা কৰিম বন্ধুসকল এতিয়া আপোনালোকক কেনেকৈ বিলাহী গছত খুঁটি কেনেকৈ বান্ধে সেইটো দেখুৱাবলৈ গৈ আছোঁ ভালকৈ চাই লওক এইটো কেনেকৈ অলপ এক্সপ্লেইন কৰি দিয়ক আপুনি এইটো খুঁটিটো খুঁটিটো দিলে হ্যাঁ এটা ঠিক খুঁটি মারা সাইজের হয়েছে জোখর হয়েছে এই খুঁটিটো মারি এখানে ভালকে পুটি টাইট করে বলি তারপর এটা সিম্পল এটাকে গাঠি মারি ফেলো যেমন ডাল মেলিব বস্তু বাড়ি আহিলে মানে হুতাটো আকো বেলেগ তেল মানি এটা সব এই হুতাটো এনেকে লগাব লাগিব ঠিক আছে যেমন ডাল মেলিব ডাল মেলার পাছত এনেকে বানি বলিব এনেকে আনি কিনে না উপর বানি বলি এই গোস্তু সিধা হই গল তারপর এনেকে আপনা 15 20 দিন থাকিব যিমান ডাল মেলি মেলি গৈ থাকিব সিমান এনেকুৱাকে এই খুঁটিটোৰ লগত বান্ধি বান্ধি গৈ থাকিব লাগিব ওপৰলৈ চাৰিবাৰমান বান্ধিলে মানে হৈ যায় চাৰিবাৰমান বান্ধিলে আৰু বান্ধিব নালাগে আৰু চাওক বন্ধুসকল বহুত বেছি মানে খৰচী কাৰবাৰো নহয় জাষ্ট এনেকুৱা বাঁহৰ জেউৰা খুঁটি এটা ল'লে খালি খুঁটিটো অলপ মজবুত কৰি ল'ব লাগিব কাৰণ কেলৈ বিলাহী গছজোপা ভৰটো ল'ব পাৰিব লাগিবতো চাৰি পাঁচ কিলো যিহেতু বিলাহী লাগিব গতিকে ভৰটো ল'ব পৰাকৈ অলপ মজবুত খুঁটিটো ল'ব গুৰিত ভালকৈ মাৰি ল'ব নহয় নহয় এইটোতো মজবুতেই হয় কিন্তু বৰ বৰ বেছি পাতল পাতল নহ'ব আৰু এইফালে যদি লমে লমে লাগি থকাবিলাক যদি অলপ যদি দেখুৱাই দিওঁ এইবিলাক যেনেকৈ ধৰক এই সৰুটো দেখালো এই সৰুটো লিখাই দিওঁ সেইটো পাছত লগোৱা এইটো আগত লগোৱা হয় যেনেকৈ ধৰক এইটো লগাইছো এইফালে বৌ পুৰা ধুনীয়াকে পাত কাটি আছে বিলাহী গছত কেনেকৈ পাত কাটি থাকে একদম পুৰা লাইভ দেখুৱাই দিছো আপোনালোকক এইফালে তলত চাওক পুৰা পাত কাটি কাটি পুৰা দম দম কৰি থৈছে এইফালে যে পাতবিলাক গোটেই কাটি দিব চাওক কিমান ধুনীয়াকৈ মানে পাতবিলাক কাটি আছে দেখি এনেকুৱা লাগিছে মানে মন দুখাই যাব ইমান ধুনীয়া ধুনীয়া পাতবিলাক তাজা তাজা পাতবিলাক কাটি পেলাই দিছে আচলতে সেইটো কাৰণে আমি ছাকচেছ হ'ব নোৱাৰোঁ যিবিলাক বস্তু কাটি পেলাব লাগে সেইবিলাক আমি ৰাখি দিওঁ কাৰণ কেলেই আমাৰ মৰম লাগে তাৰমানে আৰু বৰ বেছি যদি মৰম কৰা হয় নহয় উৎপাদনটো পোৱা নাযায় যিমানখিনি দেখিছোঁ সেইফালেদি মানে কাটিবলৈ বাকী আছে এইফালেৰ পৰা বৌ মানে কাটি গৈছে আৰু পুৰা ধুমধাম কাটি গৈছে দেখোঁতে মানে একদম পুৰা বেজাৰ লাগিছে মই নিজে চাইছোঁ মানে মোৰ নিজে দুখ লাগিছে কেনেকুৱা ধৰণৰ মানে পাতবিলাক কাটিছে এনেকুৱাকৈ কাটিবই লাগিব যদিহে নেকাটে নহয় তেতিয়াহ'লে আপোনালোকৰ সেই ভেঁকুৰৰ পৰা যিটো মানে বেমাৰ হয় সেই বেমাৰবিলাক হৈ যাব
পাটলো কথা না ছা পড়ি থাকিব যে হ্যাঁ এটা কোন এটা বস্তু মানে কাম নিদিব ছা ছা পড়ি থাকিব লাগিলে কাম দুন হবো ন বেছিকে যদি ছা পড়ি থাকে তেতিয়া হলে Explain কৰি দিওক কোনটো বস্তু কত কত কেতিয়া মাৰিব লাগে নে কোন জনে কৰিব আপুনি কৰিব নে তেখেতে কৰিব কোজনা দুজনৰ ভিতৰত এজনে কৰিলে হৈ গল এইটো হল আপোনাৰ বিপুল এইটো আপোনাৰ ফুলৰ কাৰণে দিয়া হয় যেটো ফুল আহিছে ফুলটো যাতে হৰি নপৰে ফুলটো আপোনাৰ ৰখিবলৈ দিয়া হৈছে আচ্ছা বিপুলটো হয় ফুলটো ৰখিবৰ কাৰণে দিব লাগে ৰখিবৰ কাৰণে দিয়া হয় এটো যেটো ফুল আহিছে ফুলটো যাতে হৰি নপৰে জলকি আৰু বিলাহী দুটাতে দিব পাৰিব নেকি ফুলকবিটো ফুলকবি বিলাহী জলকীয়া মানে ফল ধরা যিকোনো হেতে দিব পারে ন এটো আপনি ইউজ করলে মানে বস্তু আপনি হেউজে থাকিব কুলা হই থাকিব কুলা হই থাকিব বেমার না ধরে এটো আপনার মহাফল এটো বহুত মহা মহাফল হ্যাঁ এটো আপনার হল ইন্ডোফিল এটো আপনার ইন্ডোফিল এটো আপনার যেটা ঠান্ডা পড়ে হ্যাঁ ঠান্ডাটো যাতে আপনার নিহরটো হ্যাঁ কইলে মানে আপনার ব্লাড বলি কয়টা বেমার আছে এই বেমারটো আপনার না লাগে এটো আপনার ইন্ডোফিল হে কারণে ইউজ করা হয় এটো হইছে ফাঙ্গিসাইড মানে বড়খুন আর এটা যেহেতু ঠান্ডার দিন হিম পৰি কিনে নিহৰ পৰি কিনে নিহৰটো যেতিয়া নহকাই পাতে পাতে জাপ খাই কিনে এইটো বেমাৰটো হয় ন ফাংগি চাইড হয় এইটো মানে ইন্দ্ৰফিল আপোনালোকে বেলেগ বেলেগ কোম্পানী ইউজ কৰিব পাৰে এইটো যদি আপোনাৰ কাম নকৰে আপোনাৰ ইন্দ্ৰফিলৰ লগত আমি এইটো এটা ব্লাড বেমাৰ বুলি কয় যেটো কোলা দাগ কৰে পাটটোত সেই পাটটো যাতে আপোনাৰ কোলা নকৰে হেৰি নকৰে এইকাৰণে আপোনাৰ এইটো বেমাৰটো দিয়া হৈছে নামটো কি আছিলে মই ইমানটো রিফ্রেশ অ এইটো ব্লাডৰ ব্লাডৰ কাৰণে দিয়া হৈছে যাতে ব্লাডটো আপোনাৰ কোলা দাগটো যেটো আছে দাগটো নালাগিব অ কোলা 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 যেটো দাগ লাগে এতিয়া যিবিলাক মানুহে মোৰ ভিডিঅ'টো এইটো চাই আছে যিবিলাক মানুহে আগতে বিলাহী খেতি কৰিছে আৰু কলা কলা দাগ লাগি মেলি বিলাহী ছিঙিব পৰাকৈ হোৱা নাই আগতীয়াকৈ সৰি পৰিছে চাই লওক এইটো আপোনালোকে ব্লাড বেমাৰৰ কাৰণে যিটো ভেঁকুৰৰ পৰা হয় আচলতে ফাংগিচাইড ইংৰাজীত যে ভেঁকুৰটোক ফাংগাছ বুলি কয় আৰু ফাংগাছটোক ৰক্ষা কৰিবৰ কাৰণে ফাংগিচাইড যিকোনো এইকেইটা আপোনালোকে ইউজ কৰিব পাৰে আৰু মহাফলতকৈ আৰু এটা আছে আপোনাৰ এইটো বস্তুটো এটো আপোনাৰ নতুন কোম্পানীটো আমি ইউজ কৰিছো এইটো বৰ্তমান মহাফলতকৈ বহুত ভাল এটা প্ৰমাণ পাইছো এইটো আমি নতুন এইবাৰ লৈছো হয় এইটো সুপার অ্যাকটিভ হয় এইটো বহুত ভাল বস্তু হয় মহাফলৰ নিচিনা কাম মহাফলৰ নিচিনা হয় কিন্তু কাম কৰিছে মহাফলতকৈ এইটো বস্তুটো ভাল কিন্তু বস্তুটো এনেকুৱা আপোনাৰ লিকুইডে বেছি আপোনাৰ ডাঠ হৈ আছে যিটো বস্তু ইউজ কৰিব ভালকৈ বস্তুটো হিলাই ল'ব লাগে আচ্ছা হিলাইখিনি আপোনাৰ যিটো গ্লেণ্ডটো হেৰি কৰিব ইউজ কৰিব এইটো বস্তু দি ল'ব লাগে এইটো কিন্তু মহাফলতকৈ বহুত এটা ভাল বস্তু এইটো আমি প্ৰমাণ পাইছো মহাভলতকে ভাল ন এটো সুপার অ্যাক্টিভ আচ্ছা এখিন তো গুটি লগা সময়ৰ কথা কলে গুটি ন লাগোতে গছবা বাহিব কাৰণে কি কি দিব লাগে বাহিব কাৰণে আপোনাৰ এটো এটো দিলে হল যেতিয়া ফাস আপুনি গছটো লগালে ইউজ কৰিলে মাটি যেতিয়া লগালে বহুত বহুত পুলি হৈ থাকে যেতিয়া আপোনাৰ এটো টেৰছেলটো এটো কম পৰিমাণ দিলে হয় এটা গছটো কোলা হবলে এটো গছত দিব লাগে না মাটি দিব লাগে ন গছত দিব লাগে গছত স্প্রে কৰিব লাগে এটো অলপ দিব লাগে কম পৰিমাণত আপোনাৰ ইয়াৰ লগত আপোনাৰ চেম্পল আপোনাৰ এইটো ইন্ডোফিলটো তাৰপিছত আপোনাৰ এনেদৰে এই বিপুল চিপুল একো নালাগে আপোনাৰ চেম্পল আপোনাৰ এইটো পাৰফেক্টটো কম পৰিমাণ এইটো পাৰফেক্টটো আপোনাৰ কম পৰিমাণ দিব লাগে আচ্ছা এইটো পাৰফেক্টটো যদিহে পোক লাগে হয় হয় পোকৰ কাৰণে এইটো পাৰফেক্টটো ন এইটো আমি বেছি ইউজ নকৰোঁ কম পৰিমাণ এইটো ইউজ কম পৰিমাণ এইটো দিব লাগে সৰুতে বেভিষ্টিন বেভিষ্টিন আৰু এইটো এই দুইটা একেলগতে দিয়ে ন এই বিবিষ্টো আপোনাৰ যেটো পাটটো কোচ খায় সেই কোচটো এৰাবলৈ আপোনাৰ বিবিষ্টো ইউজ কৰে ৰঙা কৰে আপোনাৰ যেটো এইটো গছবিলাক লগালে বিলাহী গছটো যিটো মোচৰা পৰিব সেই মোচৰা পৰিব এইটো ইউজ কৰিব লাগে বিলাহী গছটো সৰুতে লগাৰ পিছত মোচৰা পৰিলে সৰুতে নহয় যেতিয়া আপুনি এতিয়া লগাই দিলো এতিয়া বস্তুটো লাগি আছে এতিয়া বিলাহীটো আপোনাৰ পাটটো কোচ খাইছে পাটটো কিছুমান কোচ খাই যায় সেই মোচৰা পৰা বুলি বেমাৰ ওপৰলৈ নাওখনৰ নিচিনা হৈ যায় সেইটো মোচৰা এৰাবলৈ আপোনাৰ এই বিভিষ্টিনটো ইউজ কৰা হয় আচ্ছা সেইটো এৰাবৰ কাৰণে আপোনালোকে বিভিষ্টিন লগাব আৰু এইটো হৈছে গছজোপা ডাঙৰ কৰিব এইটো হ'ল আপোনাৰ ভিটামিন এইটো টেৰছেল আপোনাৰ ভিটামিন হয় এইটো গছটো আপোনাৰ কোলা আৰু হেৰি ডাঙৰ কৰিব আচ্ছা ইমানে অকল ইউজ কৰে ন
এটো হইছে পুলিত মানে পুলি তলিত দিব কারণে এটো রক গছতো দিব পারে ন বস ইমানখিনি ইউজ করে ন আর কিবা ইউজ করে নাকি আৰু একো নাই এটা বেমাৰ চাই চাই আছে আৰু বেমাৰ চাই চাই আছে যেতিয়া জেনেবকে বেমাৰ হ'ব তেনেবকে মানে এটো দিব লাগে ইমানে সক বন্ধু সকল আপোনালোকক মই আজি কুণ্ডিল মণিপুৰী বস্তি ইয়াত আহি এখেতসকলে আসমদা আৰু হাসমদাই যি খেতি কৰিছে কেনেকুৱা ধৰণৰ খেতি কৰিছে কেনেকুৱা ধৰণৰ খেতি কৰিলে আপোনালোকেও এখেতসকলৰ নিচিনাকৈ বস্তাই বস্তাই কুইণ্টলে কুইণ্টলে বিলাহী উলিয়াই দিবলৈ পাৰিব তাকে দেখুৱাবলৈ আহিলোঁ আমাৰ বহুতে এইবিলাক খেতিবিলাক পদ্ধতিবিলাক নেজানে মই নিজেও নেজানো গতিকে মই নিজেও শিকিবৰ কাৰণে আচলতে গোটেই খেতি বাৰীবিলাক চাই চাই ঘূৰি ফুৰিছোঁ আৰু লগতে এই ভিডিঅ' ব্লগৰ যোগেদি মই এইটো এটা ৰেকৰ্ড হিচাপে ৰাখি যাব বিচাৰিছোঁ আৰু আপোনালোককো এই বিষয়ে অৱগত কৰি যাবলৈ বিচাৰিছোঁ যে কেনেকৈ এইবিলাক খেতি সাধাৰণতে আচলতে কৰিবলৈ পাৰি আমি সদায় মানে এতিয়া বিলাহী খাই আছোঁ আমাৰ ইয়াত এতিয়া যদিও বা বিলাহী উলিয়াই দিব পৰা হোৱা নাই বিলাহীটো এতিয়া ক'ৰ পৰা আহিছে কলকাতা ছাইডৰ পৰা আহি আছে ন এতিয়া শ্বিলং ছাইডৰ পৰা আহি আছে কলকাতা ছাইডৰ পৰা আহি আছে বজাৰত অলৰেডি আলু বিলাহী কবি বন্ধাকবি ফুলকবি গোটেইবিলাক এভেইলেবল হৈ গ'ল আমি সদায় খাই আছোঁ কিন্তু আমি নিজে উৎপাদন কৰিব নোৱাৰা বস্তু কিছুমান শাক পাচলি কিছুমান কেনেকৈনো আগতীয়াকৈ বজাৰত উলিয়াই দিব পাৰি বা আগতীয়াকৈ নহ'লেও সময়মতে হ'লেও কেনেকৈনো বজাৰলৈ আচলতে উলিয়াই দিব পাৰি আৰু এইবিলাক মানে খেতি কৰিও যে আচলতে এটা মানে কিবা এটা ইনকাম ষ্ট্ৰীম এটা যে পাব পাৰি নিবনুৱাসকলে যিসকলে সাধাৰণতে কাম বিচাৰি ইফালে সিফালে যিবিলাকে ঘূৰি ফুৰে সেইবিলাকৰ কাৰণে আচলতে এই ভিডিঅ'টোৱে সহায় হওক লগতে মোৰ নিজৰ সহায় হওক বুলিয়ে আচলতে আজি এই বাৰীয়ে বাৰীয়ে ঘূৰি ফুৰিছোঁহি তেতিয়াহ'লে বন্ধুসকল আজি মই যিমান পাৰোঁ এফালে আসমদ্দা আৰু সেইফালে হাসমদ্দা দুইজনকে লগ পাই মেলি বহুত ভাল লাগিলে থেংক ইউ মোৰ ভিডিঅ'টোত ইমানখিনি ইনফৰ্মেশ্যন জনোৱাৰ কাৰণে এখেত দুইজনকে মই বহুত বহুত ধন্যবাদ দিছোঁ কিবা ক'ব নেকি বেলেগ মানুহে যিবিলাকে খেতি কৰিবলৈ বিচাৰে কিবা এটা আইডিয়া উৎসাহ দিব পৰা কিবা এটা ক'ব নেকি আপোনালোকে কৰিব লাগেনে নালাগে লাভজনক হয়নে নহয় আজিকালি সেই চাব চাই চাই কৰি আছে চবেই লাভৱান হৈছে ইমানে আৰু কি ক'ম সকলোৱে ওলাই আহিব লাগে নহয় খেতি কৰিবৰ কাৰণে সকলোৱে ওলাই আহিব লাগে আমি চেন্নাই বেংগালোৰ যাবলৈ নাই মুঠতে আমাৰ কৰিম কলে কৰ্ম কৰিম বুলি ইয়াতে আছে খৰচাও কৰিব লাগিব কামো কৰিব লাগিব বেলেগৰ আণ্ডাৰত কাম কৰিবলৈ গৈ দুটা এটা গালি শপনি খোৱাতকৈ নিজৰ ঘৰৰ বাৰীতে যদিহে কাম কৰি যদি স্বাৱলম্বী যদি হ'ব পাৰি তেতিয়াহ'লে তাতকৈ ভাল কথা আৰু কোনো নাই গতিকে আজি এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক ইমানখিনি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ বিলাহী খেতি কেনেকৈ কৰিব লাগে এই সকলোখিনি গছত কি কি সময়ত কেনেকুৱা ধৰণৰ ভিটামিন মাৰিব লাগে ইনচেক্টিচাইড পেষ্টিচাইড ফাংগিচাইড কেতিয়া কি কি মাৰিব লাগে সকলোখিনি ইতিমধ্যে মই আপোনালোকক বুজাই ক'লোঁ তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত।